মোৰ নাম Jatin Duarah, মোৰ ট্ৰেভেলছটোৰ নাম Airbus Travels। মোৰ ফ্লিটত 10খন গাড়ী আছে আৰু মই LPO 1822 গাড়ীখন নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম 4খন গাড়ী ময়েই কিনিছোঁ। LPO টাটা 1822 গাড়ীখন মোৰ এখন গাড়ী তেজুৰ পৰা গুৱাহাটীলৈ চলে, এখন ৰয়িঙৰ পৰা গুৱাহাটীলৈ চলে। এই গাড়ীখন ছেইম ৰুটত আকৌ তেনেকৈ গুৱাহাটীৰ পৰা ৰয়িং আৰু তেজুলৈ ঘূৰি আহে। গাড়ীকেইখনৰ পাৰফৰ্মেঞ্চ খুব ভাল। মই এতিয়া লৈছোঁ যদিও মোৰ টাটাৰ লগত ৰিলেশ্যনটো 1995ৰ পৰাই আছে। তেতিয়াৰ পৰাই মই টাটা গাড়ী চলাই আছোঁ, খুব ভাল পাৰফৰ্মেঞ্চ পাইছোঁ। এই টাটা গাড়ীৰ এখনে LPO 1822খনে নতুন জাগৰণৰ সৃষ্টি কৰক আৰু ভাৰতবাসীয়ে তেওঁ গাড়ীখন আঁকোৱালি লৈ আৰু আগবঢ়াই নিয়াত সহায় কৰে যেন ভাৰতবাসীয়ে। বহুত কমফৰ্টেবল। ড্ৰাইভাৰে মোক কৈছে যে গাড়ীখন চলাই পেলাই বেলেগ গাড়ীতকৈ বহুত ভাল পাইছে আৰু ৰাতি লং ড্ৰাইভতো চলালে তেওঁলোকে আনকমফৰ্টেবল ফিল নকৰে, টায়াৰ্ডনেছ ফিল নকৰে। ভেৰি কমফৰ্টেবল। আজি 1 বছৰ হৈ গ'ল। মই খুব ভাল পাইছোঁ গাড়ীখন চলাই পেলাই আৰু মোৰ ড্ৰাইভাৰো চলাই পেলাই খুব ভাল পাইছোঁ বুলি কৈছে। ইয়াৰ ৰিটেডাৰ ব্ৰেক ছিষ্টেম হোৱাৰ কাৰণে গাড়ীখন খুব কম সময়ৰ ভিতৰতে ৰখাব পাৰে ড্ৰাইভাৰে। তাৰ কাৰণে পেচেঞ্জাৰেও খুব কমফৰ্টেবল ফিল কৰে। মোৰ ষ্টাফেও, ড্ৰাইভাৰ ষ্টাফ হেণ্ডিমেনেও তেওঁলোকসকলেও খুব কমফৰ্টেবল বুলি কৈছে ব্ৰেকিং ছিষ্টেমটো। বহুত ভাল ছাৰ্ভিচ পাইছোঁ। তেখেতসকলে অতি সোনকালে কিবা এটা হ'লে ৰেছপঞ্চ কৰে আৰু তেওঁলোকে অতি ইমিডিয়েট একশ্যন লৈ পেলাই গাড়ীখন মোক ৰেডি কৰি দিয়ে আৰু পাৰ্টছবিলাকো খুব এভেইলেবল গাড়ীখনৰ। মই যেতিয়া কিনিবলৈ খুজিছিলোঁ তেতিয়া টাটা কোম্পানীৰ মানুহ আহি পেলাই মোক বুজালে যে আপোনালোকে AMCটো লৈ লওক, AMCটো ল'লে খুব ভাল হ'ব। তো তেখেতসকলে মোক কিনাৰ পিছত 4 লাখ কিলোমিটাৰলৈকে গাড়ীৰ লগত AMCটো ফ্ৰী অফ কষ্টত দিলে। ইয়াৰ কাৰণে মই এতিয়া গাড়ীখন কেতিয়াবা গেৰেজলৈ গ'লেও গাড়ীখনৰ ওপৰত কোনো মোৰ খৰচ নাহে। তেওঁলোকে মবিল চেঞ্জ, গ্লিজিং এইবিলাক চব, ব্ৰেক শ্বু চেঞ্জ চব ফ্ৰী কৰি দিছে। দিয়াৰ কাৰণে মই খুব ভাল পাইছোঁ। মোৰ কোনো খৰচ পাতি এক্সট্ৰা হোৱা নাই। নেক্সট যদি কোনোবাই AMC ল'ব খোজে মই তেওঁলোকক সদায় গাড়ী কিনোতে লগত AMCটো ল'বৰ কাৰণে অনুৰোধ জনালোঁ। তেওঁলোকে খুব ভাল পাব। টাটা LPO 1822 গাড়ীখন লোৱাৰ পিছত তাত ফ্লিট এজ থকাৰ কাৰণে মোৰ খুব সুবিধা হৈছে। মই ঘৰত বহি পেলাই গাড়ীখন মনিটৰিং কৰি থাকিব পাৰোঁ। গাড়ীখনত কিমান তেল ভৰাইছে, কিমান ডেপ ভৰাইছে, গাড়ী কেনেকৈ ড্ৰাইভাৰে চলাইছে, এইটো থকাৰ কাৰণে মোৰ খুব ভাল লাগিছে।